ভাবে অকুষ্ট হৈ পৰিছে ইৰানৰ মুৰব্বী গৰাকী যি সময়ত ইজৰাইলে হেছামাৰি ধৰিছে ইৰানক তেনে সময়তে খামেনীৰ গুৰুতৰ ৰূপত অকুষ্টতাৰ খবৰে সংবাদৰ নাম দখল কৰিছে কি কৰিব ইৰানে আৰু বিশেষকৈ ডাঙৰ প্ৰশ্নটো ইৰানত এতিয়া এই ধৰণৰ যে আয়াতুল্লাহ খামেনীৰ পিছত কোনে দায়িত্ব ল'ব তেওঁৰ উত্তৰাধিকাৰ কোন হ'ব ইৰান জি ইৰান এই মুহূৰ্তত খুব এটা কঠিন পৰিস্থিতিৰ মাজেৰে পাৰ হৈছে যত ইৰানৰ জি মদতপুষ্ট সংগঠন বুলি জনা হামাসক হিজবুল্লাহক এফালৰ পৰা ইজৰাইলে হেক কৰি গৈছে মহি মোৰ কৰি পেলাইছে আৰু তাৰ পিছত ইৰানতেই আক্ৰমণ কৰিছে তেহৰানত ডাঙৰ ডাঙৰ বিস্ফোৰণৰ শব্দ শুনা গল শনিবাৰে পুৱতি নিখাৰ ভাগত এই ঘটনা যত ইজৰাইলে আহি পুনপটিয়াকৈ ষ্ট্ৰাইক কৰিছিল খুব প্ৰিসিশন ষ্ট্ৰাইক কৰিছিল খুব পিন পইন্টেড অৰ্থাৎ জটে বিচাৰিছিল তাতে ষ্ট্ৰাইক কৰিছে ইজৰাইলে ঠিক তেনে সময়তে এই খবৰটো আসলতে কিছুদিনৰ পৰা সম্ভৱত আয়াতুল্লাহ আলী খামেনীৰ স্বাস্থ্য ইমান ভালো নাছিল 85 বছৰ হৈছে তেওঁৰ আৰু 85 বছৰ বয়সত তেওঁ বৰ্তমান গুৰুতৰ ৰূপত অসুস্থ হৈ পৰাৰ পিছতে এতিয়া যেন ইৰানৰ ভিতৰছৰাত এনেকুৱা ধৰণৰ প্ৰশ্ন এটা উত্থাপন হৈছে যে পৰৱৰ্তী সময়ছোৱাত কি যিখন দেশ অৰ্থনৈতিকভাৱে খুব দুৰ্বল হৈ পৰিছে বিভিন্ন ধৰণৰ প্ৰতিবন্ধকতা আছে যিখন দেশে ইতিমধ্যে যুদ্ধ যুঁজি থাকিবলগীয়া হৈছে ছায়াযুদ্ধ চলাই থকাৰ অভিযোগ আছে পোনপটীয়াকৈ যুদ্ধ লাগিছে ইজৰাইলৰ সৈতে তেনেটা সন্ধিক্ষণত আহি ইৰানৰ যি সময়ত কোৱা হয় যে হয় অস্ত্ৰহস্ত্ৰ আছে কিন্তু আন বহু ক্ষেত্ৰত ইৰানে প্ৰত্যাহ্বান সন্মুখীন হ'বলগীয়া হৈছে ঠিক তেনে সময়তে তেওঁলোকৰ যিগৰাকী মূল মাৰ্গদৰ্শক যিগৰাকীয়ে আজি বছৰ পিছত বছৰ ধৰি ইৰানক নেতৃত্ব দি আহিছে আয়াতুল্লাহ খামেনী বৰ্তমান খুব গুৰুতৰ ৰূপত অসুস্থ আৰু ইয়াৰ পিছতে সেই প্ৰশ্নটো যে তেওঁৰ ঠাইত তেওঁৰ দায়িত্ব কোনে ল'ব বিশেষকৈ প্ৰশ্নটো সেই তেতিয়াৰে পৰা যেতিয়া ইব্ৰাহিম ৰাইছি যিগৰাকীৰ হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু ঘটিছিল ইৰানৰ ৰাষ্ট্ৰপতি কি তেওঁ খুব ঘনিষ্ঠ আছিল আয়াতুল্লাহ খামেনীৰ তেওঁৰ মৃত্যুৰ পিছতে এই ধৰণৰ প্ৰশ্ন এটা আছিল উত্থাপন হয় যে আয়াতুল্লাহ খামেনীৰ উত্তৰাধিকাৰী কোন হ'ব এতিয়া আয়াতুল্লাহ আলী খামেনী খুব গুৰুতৰ ৰূপত অসুস্থ হৈ পৰাৰ পিছতে সম্ভৱত এই ধৰণে এটা খবৰ ওলাইছে যে ইজৰাইলে কি উত্তৰ দিয়ে হেয়া দেখা যাব পৰৱৰ্তী সময়ত ইৰানে এটা খতম কৰিব কিন্তু তাৰ পূৰ্বে এই খবৰটোক লৈ ইৰানত আসলতে চৰ্চা খুব তুলিছে বা চৰ্চা সৃষ্টি হৈছে খামেনীৰ যিগৰাকী দ্বিতীয় পুত্ৰ মোজতাবা খামেনী 55 বছৰ বয়স মোজতাবা খামেনীয়ে সম্ভৱতঃ দায়িত্ব ল'ব পাৰে আয়াতুল্লাহ খামেনীৰ উত্তৰাধিকাৰী হিচাপে অৰ্থাৎ আয়াতুল্লাহ খামেনীৰ ঠাইত তেওঁ হয়তো দায়িত্ব ল'ব পাৰে শীৰ্ষ ব্যক্তিগৰাকী বা মুৰব্বীগৰাকী হিচাপে এতিয়া ইছলামিক ৰেভলিউচনাৰী গাৰ্ড কৰ্পছেও একো ধৰণৰ মন্তব্য দিয়া নাই এই ধৰণৰ এটা স্থিতি তেওঁলোকৰ আছে যে ইজৰাইলৰ সৈতে এতিয়া যুঁজ দিব লাগিব কিন্তু সেই তেনেকুৱা সময়তে কোন হ'ব উত্তৰাধিকাৰ যিহেতু বৰ্তমান আয়াতুল্লাহ খামেনী হয় তেওঁ শীৰ্ষ কমাণ্ডতে থাকিব কিন্তু কৰবাত নহয় কৰবাত ডে টু ডে যিখিনি কাম কৰিবলগীয়া হৈছে তেওঁ খুব গুৰুতৰ ৰূপত আঘাতপ্ৰাপ্ত তেওঁ খুব গুৰুতৰ ৰূপত অসুস্থ হৈ পৰিছে তেওঁ অসুস্থতা হৈ পৰা অৰ্থাৎ তেওঁৰ মেডিকেলি তেওঁ ফিট হৈ থকা নাই তেনে পৰিপ্ৰেক্ষিতত এই স্বাস্থ্যজনিত সমস্যাই যি তেওঁক জৰুলা কৰিছে তেনে পৰিপ্ৰেক্ষিতত এই প্ৰশ্নটো উত্থাপন হৈছে যে তেওঁৰ পিছত কোন আয়াতুল্লাহ আলী খামেনী তেওঁ ৰহল্লা খোমেনীৰ পিছতে 1998 চনৰ পৰাই তেওঁ দায়িত্ব লৈ আহিছে 1989 পৰাই তেওঁ ৰুহুল্লাহ খোমেনীৰ মৃত্যুৰ পিছতে তেওঁ দায়িত্ব লৈ আহিছে ইৰানৰ মুৰব্বী হিচাপে আৰু তাৰ পিছত এই প্ৰশ্নটো এতিয়া কি যেহেতু আয়াতুল্লাহ আলী খামেনী বৰ্তমান খুব গুৰুতৰ ৰূপত অসুস্থ হৈ পৰিছে যি সময়ত ইৰানৰ যি ব্যালিষ্টিক মিছাইল সাইটছ আছে য'ত ব্যালিষ্টিক মিছাইল তৈয়াৰ কৰে তেনেকুৱা ধৰণৰ সাইটছ য'ত আক্ৰমণ হৈছে ইজৰাইলৰ ফালৰ পৰা ঠিক তেনে সময়তে এই খবৰটো আৰু য'ত ইৰানৰ দুটা পক্ষ ইতিমধ্যে সৃষ্টি হৈছিল এটা পক্ষ আসলে যিসকল খুব কট্টৰপন্থী তেওঁলোকে ভাবে যে ইজৰাইলৰ সৈতে পোনপটীয়াকৈ যুদ্ধ এখন যুঁজি দিব লাগে সেয়া এটা পক্ষ আছে আৰু ইৰানৰ আন এটা পক্ষ আছে যি অকণমান মডৰেট বৰ্তমানৰ তেওঁলোকৰ ৰাষ্ট্ৰপতি গৰাকী ফিজাশিয়ানো কিছু মডৰেট বুলিয়েই জনা যায় মডৰেটসকলে এই ধৰণে ভাবে যে এই সমস্যাই আসলে খুজ দিব লাগে হঠাৎ এটা সিদ্ধান্ত লৈ ল'বলৈ নালাগে এই ধৰণৰ খবৰে সংবাদ শিৰোনাম দখল কৰি আছিল তাৰ মাজতে ইৰানৰ মুৰব্বীৰ ফালৰ পৰা সহিদিনা ইৰানৰ সেনাবাহিনী সাজু হৈ থাকিবলৈ কোৱা হৈছিল কিন্তু কি হ'ব ইয়াৰ পিছত কোনেও নাজানে বৰ্তমান দেশখন ব্যস্ত হৈ আছে প্ৰথম ডাঙৰ কথাটো হৈছে যে শত্ৰুপক্ষৰ পৰা আক্ৰমণ হৈছে যদিওবা ইয়াৰ পিছত ইজৰাইলে ইৰানক হকিয়া দিছে যে আকো আক্ৰমণ নকৰিব তেনেহলে পৰিস্থিতি খুব বিখম হ'ব কিন্তু ইৰানৰ সৰ্বসাধাৰণ যি জনতা সাধাৰণ ৰাইজ কিন্তু খুব ভয় এটা পৰিবেশৰ মাজত আছে আৰু দ্বিতীয়তে আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে তেওঁলোকৰ মুৰব্বী গৰাকী খুব গুৰুতৰ ৰূপে অসুস্থ অৰ্থাৎ যি কোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত কি সিদ্ধান্ত ল'ব তেওঁ আয়াতুল্লাহ আলী খামেনিয়ে কেনেকুৱা ধৰণেৰে এই উত্তৰটো দিব বা সংঘাত মৰিখন কৰিব তেওঁ বৰ্তমান খুব গুৰুতৰ ৰূপত অসুস্থ হৈ পৰিছে অৰ্থাৎ বিভিন্ন দিশৰ পৰা প্ৰত্যাহ্বান আহি পৰিছে ইৰানৰ এতিয়া পৰৱৰ্তী দিন কেটা লক্ষণীয় হ'ব যিহেতু ইতিমধ্যে যুদ্ধৰ পৰিস্থিতিৰে যুদ্ধৰ এই গুটেই বাতাবৰণেৰে এটা জটিল পৰিস্থিতি মধ্যপ্ৰাচ্যত বিৰাজ কৰিছে ইয়াৰ পিছত কি হ'ব হ্যা লক্ষণীয় কিন্তু এই ধৰণে খবৰ বিয়পি পৰিছে বতাহে আকাশে বিয়পি পৰিছে যে আয়াতুল্লাহ আলী খামেনি তেওঁ যিহেতু খুব গুৰুতৰ ৰূপত অসুস্থ তেওঁৰ স্বাস্থ্য একেবাৰে বেয়া তেওঁৰ দ্বিতীয় পুত্ৰই তেও হয়তো দায়িত্ব লব পাৰে উত্তৰাধিকাৰ হিচাপে তেও হয়তো মুৰব্বী হ'ব পাৰে কি হ'ব দেখা যাব আমি আপোনালোকক জনাই গৈ থাকিম কিন্তু খুব জটিল সন্ধিক্ষণত এই মুহূৰ্তত